আকাশৰ তৰাবোৰো আজি সাৰে আছে। মাজে মাজে সিহঁতি কথাও পাতিছে। তীৰবিৰাই পৃথিৱীৰ বুকুলৈ চাইছে আৰু হাঁহি উঠিছে। কিয় জানো? এই আকাশখনকে যেন এতিয়া মোৰ স্থিৰ যেন লাগে। স্মৃতিৰ পাতবোৰক নিশা হ'লে আকাশখনলৈ চায়ে লুটিয়াই চাওঁ। এক যেন গভীৰ অনুভৱ। শব্দবোৰ, ছন্দবোৰৰ মৰমে মোক আমনি কৰি তোলে। তেওঁৰ বাবে এদিন মই এই আকাশখনিৰ তলত বহি কবিতা ৰচিছিলোঁ। সৰু সৰু গল্প য'ত আছিল আমাৰ অনুষ্টুপীয়া চিনাকি হোৱাৰ কথা আৰু প্ৰেম প্ৰেম লগা ভাল লগাবোৰ। তেওঁৰ বাবে এদিন ক্ৰমশ আকাশ হ'ব বিচাৰিছিলোঁ আৰু ৰচিব খুজিছিলোঁ নষ্টালজিক ভৰা কবিতা। কিন্তু এতিয়া যে সেই অনুভৱবোৰ হেৰাই গ'ল, থাকি গ'ল মাথো সাক্ষী হৈ ৰোৱা নীলিম আকাশৰ সেই অন্ধকাৰ নিশাবোৰ।